সীতাও গ'ল নেকি বিজেপিয়ে ৰাম ৰাজ্য গঢ়িম বুলি কয় কিন্তু এতিয়া বিজেপিৰ লগত যেন ৰামো নাই সীতাও নাই অযোধ্যাৰ কথা আমি জানো ফাইজাবাদ যিটো লোকসভা সমষ্টিৰ ভিতৰত অযোধ্যা আছে য'ত ৰাম মন্দিৰ এইবাৰ নিৰ্মাণ কৰা হ'ল য'ত চমকৰ লহৰ উঠিল বিশ্বব্যাপী চমক সৃষ্টি কৰা হ'ল সেই সমষ্টিটোতেই সমাজবাদী পাৰ্টীৰ হাতত বিজেপি ধৰাশাই হ'ল কিন্তু আমি বাৰু ধৰি ললোঁ সেইটো সমষ্টিত হাৰিল কিন্তু যিটো সমষ্টি ভগৱান ৰামৰ পত্নী সীতাৰ নামেৰে নামাংকিত হয় যিটো সমষ্টিত সীতাৰ গুণগান গোৱা হয় যিটো সমষ্টিত বিজেপি জয়ী হৈ আহিছিল সেই সমষ্টিটোৰো বিজেপি পৰাজিত হ'ল তাকো কংগ্ৰেছৰ হাতত অলপ আচৰি থ'বলগীয়া কথা ঊনৈছশ ঊননব্বৈ চনৰ পৰা যিটো সমষ্টিত কংগ্ৰেছ জিকা নাছিল সেই সমষ্টিটোত কিন্তু এইবাৰ ওলোটা হৈ গ'ল ছবিখন সেই সমষ্টিটোত কংগ্ৰেছ জিকিল আৰু বিজেপি হাৰিল মানে বিজেপিয়ে ৰামকো হেৰুৱালে সীতাকো হেৰুৱালে স্বাভাৱিকতে বিজেপিৰ বাবে এয়া দুখ লগা খবৰ এই খবৰৰ আঁৰৰ তথ্যখিনি আমি আপোনালোকক দিবলৈ চেষ্টা কৰিম গোটেইখিনি কথা বিশদভাৱে বিৱৰী আপোনালোকৰ সন্মুখত উপস্থাপন কৰিম আমি অনুগ্ৰহ কৰিছোঁ আপোনালোকক যে আপোনালোকে নিজৰ মতামতবোৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক বিজেপিৰ কিয় এই শোচনীয় অৱস্থা হ'ল এইবাৰ নিৰ্বাচনত এই শোচনীয় অৱস্থাৰ মূল মূল কাৰণ কি কি জাতিগতভাৱে ভাগ ভাগ কৰাৰ প্ৰক্ৰিয়া হিন্দু মুছলমান কৰাৰ প্ৰক্ৰিয়া নে মানুহ অতিষ্ঠ হোৱাৰ বাবে এয়া এয়া হৈছে এইখিনি মন্তব্য আপোনালোকৰ পৰা আমি পোন চাতে বিচাৰিছোঁ পোনপটীয়াকৈ বিচাৰিছোঁ সেয়েহে আমি অনুৰোধ কৰিম আপোনালোকে মতামতবোৰ দিয়ক আমি কমেণ্টবোৰ পঢ়িম আপোনালোকৰ আপোনালোকে যি যি কমেণ্ট দিয়ে প্ৰতিটো কমেণ্ট আমি পঢ়িবলৈ চেষ্টা কৰিম কিন্তু এইখিনিতে কওঁ যে উত্তৰ প্ৰদেশৰ এই সীতাপুৰ সমষ্টিটো এই সীতাপুৰ সমষ্টিটো কিয় সীতাপুৰ সমষ্টি হিচাপে নামাংকিত হ'ল এই সমষ্টিটোত অৰ্থাৎ এই সীতাপুৰ অঞ্চলত সীতাই প্ৰবাদ অনুসৰি বা যিখিনি বিভিন্ন কাব্যত আমি পঢ়িবলৈ পাওঁ তাত উল্লেখ থকা অনুসৰি সীতাই তীৰ্থ ভ্ৰমণৰ বাবে গৈছিল আৰু সেই সীতাই যেতিয়া তীৰ্থ ভ্ৰমণৰ বাবে গৈছিল তাৰ পাছতেই ৰজা বিক্ৰমাদিত্যই সেই সমষ্টিটোৰ নাম সীতাপুৰ উল্লেখ কৰিছিল বা সেই ঠাইখিনিৰ নাম সীতাপুৰ বুলি উল্লেখ কৰিছিল আৰু ঐতিহাসিক বা ঐতিহাসিকভাৱে সেই সমষ্টিটো সীতাপুৰ হিচাপেই আমি জানো বা জনাজাত হৈ আহিছে আৰু যিটো সমষ্টিত ঊনৈছশ ঊনানব্বৈ চনৰ পৰা বিজেপি জয়লাভ কৰি আহিবলৈ সক্ষম হৈছিল কিন্তু সেই সমষ্টিটোতেই এইবাৰ বিজেপি পৰাভূত হ'ল কংগ্ৰেছৰ জয় হ'ল যদি মই লাইভটো চাব বিচাৰোঁ এই মুহূৰ্তত যিসকলে চাই আছে মই কমেণ্ট বিচাৰিম আপোনালোকৰ পৰা পোনপটীয়া কথা এইকেইদিন ধাৰাবাহিকভাৱে আমি লাইভ আহি লাইভ আনি আছোঁ আপোনালোকৰ বাবে আৰু প্ৰতিটো লাইভতেই আমি বিজেপিৰ কি কি এইবাৰ নয়াৰ্থক দিশ দেখিবলৈ পোৱা গ'ল কংগ্ৰেছে ক'ত ক'ত কিবা কিবি পজিটিভ দিশ দেখুৱাবলৈ সক্ষম হ'ল লগতে প্ৰতিষ্ঠান বিৰোধীতো কেনেধৰণে ইম্পেক্ট পৰিল এই সকলো তথ্য আনিবলৈ চেষ্টা কৰি আছোঁ আৰু লগতে শাসকীয় পক্ষৰ একাংশ নেতাই কি কি ভাল কাম কৰিছিল আৰু বিৰোধী পক্ষৰ একাংশ নেতাই কি কি বেয়া কাম কৰিছিল সেইবোৰ আমি আপোনালোকৰ বাবে আনি আছোঁ আৰু প্ৰতিটো দিশ আমি চালি চালি চাই তথ্যখিনি আপোনালোকৰ বাবে আনি থাকোঁ এই মুহূৰ্তত অলপ লাইভত চাই থকা দৰ্শকৰ সংখ্যা কম কিন্তু আমি আশা কৰিছোঁ এনেধৰণৰ এটা বিষয়ত আমি দৰ্শকৰ উপস্থিতি বেছিকৈ বিচাৰোঁ কাৰণ দৰ্শকে এইকেইদিন ধাৰাবাহিকভাৱে আমাৰ যিকেইটা লাইভ চলি আছে প্ৰতিটো লাইভতেই নিজৰ সদৰ্থক চিন্তাধাৰাৰ বহিপ্ৰকাশ ঘটাইছে দৰ্শকসকলে তেওঁলোকৰ কমেণ্টেৰে উপচাই পেলাইছে আমাৰ লাইভবোৰ আৰু তেওঁলোকে হয়তো শাসকীয় পক্ষক সমালোচনা কৰিছে অথবা বিৰোধী পক্ষক সমালোচনা কৰিছে কিন্তু যিখিনি কথা উল্লেখ কৰিছে প্ৰতিটো কথাই মুক্তভাৱে আমাৰ কমেণ্ট বক্সত উল্লেখ কৰিছে আৰু সেই মুক্তভাৱে কমেণ্ট বক্সত উল্লেখ কৰা কথাখিনিয়ে আমাৰ জনতা জন জনাৰ্দনৰ সাহস প্ৰতিপন্ন কৰিছে বা সাহসটোক দেখুৱাই দিছে সেয়ে আমি অনুৰোধ কৰিছোঁ আমাৰ জনতা জনাৰ্দন যে আপোনালোকে কমেণ্টত কমেণ্ট কৰি কওক যি ৰাম বা ৰামৰ নামত ৰাজনীতি হয় ধৰ্মৰ নামত ৰাজনীতি হয় যিখন দেশত সেইখন দেশত কিন্তু এইবাৰ ধৰ্মৰ ৰাজনীতিয়ে অন্য মূৰ দলে ফাইজাবাদ ফাইজাবাদ সমষ্টিত অযোধ্যা আছে সেই ফাইজাবাদ সমষ্টিত বিজেপি হাৰিল সমাজবাদী পাৰ্টীৰ হাতত তাৰ বিপৰীতে সীতাপুৰ সমষ্টিৰ কথা আহিল যি সীতাপুৰ ঊনৈছশ ঊনানব্বৈ চনৰ পৰা কংগ্ৰেছে হাৰি আছিল সেই সীতাপুৰ সমষ্টিত এইবাৰ কংগ্ৰেছে প্ৰাৰ্থী দিলে কিন্তু প্ৰথম অৱস্থাত ছবিখন এনেকুৱা নাছিল প্ৰথম অৱস্থাত এই সীতাপুৰ সমষ্টিত যিহেতু সমাজবাদী পাৰ্টী আৰু কংগ্ৰেছৰ মাজত এইবাৰ উত্তৰ প্ৰদেশত মিত্ৰতা হ'ল সমাজবাদী পাৰ্টীক দায়িত্ব দিয়া হ'ল যে আপোনালোকে প্ৰাৰ্থী দিয়ক মিত্ৰতাত থকা দল মানে ইণ্ডিয়া জোটৰ তৰফৰ পৰা সমাজবাদী পাৰ্টীক ক'লে যে সীতাপুৰ সমষ্টিটোত আপোনালোকে প্ৰাৰ্থী দিয়ক কাৰণ ঊনৈছশ ঊনব্বৈ চনৰ পৰা কংগ্ৰেছ প্ৰাৰ্থী তাত হাৰিয়ে আছে সেয়েহে কংগ্ৰেছে প্ৰাৰ্থী নিদি সমাজবাদী পাৰ্টীয়ে দিলে এইবাৰ হয়তো কিছু লাভৱান হ'ব পৰা কিবা এটা সুবিধা থাকিব আৰু সেই অনুসৰি অখিলেশ যাদৱক কোৱা হ'ল যে আপোনালোকে প্ৰাৰ্থী দিয়ক আৰু সেইমতে অখিলেশ যাদৱে কি কৰিলে নিজৰ দলৰ এগৰাকী ছয়বাৰৰ বিধায়ক নৰেন্দ্ৰ বাৰ্মা ছয়বাৰৰ বিধায়ক নৰেন্দ্ৰ বাৰ্মাক ক'লে যে আপুনি সীতাপুৰ সমষ্টিৰ পৰা নিৰ্বাচন খেলিব লাগে কিন্তু লগে লগেই নৰেন্দ্ৰ বৰ্মাই এক প্ৰকাৰ এই কথাটো শুনি তাৰ পৰা আঁতৰিবলৈ চেষ্টা কৰিম মানে নৰেন্দ্ৰ বৰ্মায়ো গম পাইছিল যে এই সমষ্টিটোত জয়লাভ কৰাটো ইমান সহজ নহয় সেয়া প্ৰাক নিৰ্বাচনেই আমি কথাখিনি কৈ আছোঁ মানে নিৰ্বাচনৰ পূৰ্বে এই কথাবোৰ উত্থাপন হৈছিলে আৰু যিহেতু ভৰপাক সময় আছিল সেয়া ৰাম মন্দিৰৰ সময় ৰাম মন্দিৰ ভগৱান ৰামৰ নামত ৰাজনীতি সেইবোৰৰ যিহেতু ভৰপোৱা সময় আছিল আৰু বহুতে বিশ্বাস কৰি লৈছিল যে স্বাভাৱিকতেই এতিয়া যিহেতু ৰামৰ নামেই চৰ্চা হৈ আছে এই সমষ্টিবোৰ সীতাপৰেই হওক বা অযোধ্যাই হওক তাত ইমান সহজ জয় নহ'ব তাত আমি কঠিন প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব লাগিব বিৰোধী পক্ষই তেনেধৰণেই ভাবিছিল কিন্তু বিৰোধী পক্ষই যদিও তেনেধৰণে ভাবিছিল ভৱিষ্যতটো হয়তো তেওঁলোকে দেখা নাছিলে যি কি নহওক তাৰপাছত নৰেন্দ্ৰ বৰ্মাই ক'লে অলপ গায়েৰাম মনোভাৱ তেওঁ পোষণ কৰিলে ছয়বাৰৰ বিধায়ক নৰেন্দ্ৰ বৰ্মাই সীতাপুৰ সমষ্টিৰ পৰা নিৰ্বাচন খেলাৰ ক্ষেত্ৰত অলপ গায়ৰাম মনোভাৱ পোষণ কৰি ক'লে যে মই এই সমষ্টিটোৰ পৰা নিৰ্বাচন খেলিব বিচৰা নাই মোক অন্য সমষ্টি দিয়ক মোৰ এই সমষ্টিটো পচন্দ হোৱা নাই তাৰপাছত কি হ'ল কংগ্ৰেছৰ নেতাৰ কাষলৈ সেই বিষয়টো গুচি গ'ল মানে সমাজবাদী পাৰ্টীয়ে এই বিষয়টোৰ পৰা আঁতৰি গ'ল তেওঁলোকে ক'লে যে আমি নোৱাৰোঁ ভাই তোমালোকে যি কৰা কংগ্ৰেছৰ ফালে গোটেইখিনি মানে বলটো কংগ্ৰেছৰ ফালে ঠেলি দিলে তাৰপিছত কংগ্ৰেছে নকুল ডুবে নকুল ডুবে নামৰ এজন প্ৰাৰ্থী তেওঁক প্ৰস্তাৱ হিচাপে আগবঢ়ালে যে আপুনি সীতাপুৰ সমষ্টিৰ পৰা নিৰ্বাচন খেলিব লাগিব কিন্তু নকুল ডুবেই কি ক'লে নকুল ডুবেও এক প্ৰকাৰ অজুহাত দিলে নকুল ডুবেই ক'লে নাই মোৰ লগত পইচা নাই মই খেলিব নোৱাৰোঁ মোৰ লগত ইমান টকা নাই সীতাপুৰ সমষ্টিৰ পৰা নিৰ্বাচন খেলিবলৈ মানে তেওঁ হয়তো ভয় খালে যে সীতাপুৰ সমষ্টিত যিহেতু জয়লাভ কৰাটো ইমান সহজ নহয় আৰু সেই সমষ্টিটোত এনেই নিচেই সন্মানটো খেদাই কি লাভ তেওঁ টকা নাই বুলি কৈয়ে তাৰ পৰা আঁতৰি যাবলৈ চেষ্টা কৰিলে মানে নৰেন্দ্ৰ বাৰ্মা সমাজবাদী পাৰ্টীৰ নেতা তেওঁ পিছোহকি গ'ল তেওঁ আঁতৰি গ'ল সেই সমষ্টিটোত নিৰ্বাচন নেখিলোঁ বুলি তেওঁ যদিও ছয়বাৰৰ বিধায়ক আছিল তাৰ বিপৰীতে কংগ্ৰেছৰ নকুল ডুবেই তেওঁ টকা নাই বুলি কৈ আঁতৰি গ'ল তাৰপাছত আহিল ৰাকেশ ৰাথোৰ কংগ্ৰেছৰে নেতা ৰাকেশ ৰাথোৰ ৰাকেশ ৰাথোৰক যেনে তেনে সৈমান কৰোৱা হ'ল যে তুমি নিৰ্বাচন খেলিব লাগিব বন্ধু কাৰণ সেই সমষ্টিটোত আমি হাৰুবাজিকো সেইটো ডাঙৰ কথা নহয় আমাৰ শক্তি প্ৰদৰ্শন কৰিব লাগে আৰু ৰাকেশ ৰাথোৰ সেই সমষ্টিটোৰ পৰা অৰ্থাৎ সীতাপুৰ সমষ্টিটোৰ পৰা প্ৰতিদ্বন্দ্বিতাত নামিল যিজন ৰাকেশ ৰাথোৰে হয়তো নিৰ্বাচনৰ আগতে আশাও কৰা নাছিল যে তেওঁ জয়লাভ কৰিব বুলি তেওঁ ভাবিছিল যিহেতু ভগৱান ৰামৰ নামত ৰাজনীতি চলি আছে ৰাম মন্দিৰ বনোৱা হৈছে আৰু ধৰ্মৰ নামত যিহেতু ৰাজনীতিৰ এটা বিশেষ পিক পিক পইণ্ট পিক পইণ্টত আছে বৰ্তমান এটা বিশেষ উচ্চ লহৰ এটা আছে সেয়েহে মইতো জিকিব নোৱাৰোৱেই কিন্তু মই চেষ্টা কৰিম ৰাকেশ ৰাথোৰে কিন্তু চেষ্টা কৰিলে আৰু অৱশেষত নিৰ্বাচনী ফলাফল ওলাল যে সীতাপুৰ সমষ্টিত কংগ্ৰেছ প্ৰাৰ্থীগৰাকী অৰ্থাৎ ৰাকেশ ৰাথোৰ জয়লাভ কৰিবলৈ সক্ষম হ'ল মানে বিজেপিৰ হাতৰ পৰা ৰামো গ'ল সীতাও গ'ল যি বিজেপিয়ে ৰামক লৈ ৰাজনীতি কৰা বুলি বিৰোধীয়ে সমালোচনা কৰে যি বিজেপিয়ে ৰাম মন্দিৰ নিৰ্মাণ কৰাৰ পাছত হৈ চৈ কৰে আৰু ব্যাপক ৰূপত প্ৰচাৰ কৰে সেই বিজেপিৰ বিৰুদ্ধে বিৰোধীয়ে বিভিন্ন অভিযোগ উত্থাপন কৰি আছিল যে বিজেপিয়ে এইবোৰ আচলতে প্ৰচাৰৰ ৰাজনীতি কৰিছে আৰু মানুহৰ মন ভুলাবলৈ চেষ্টা কৰিছে মানুহক একপক্ষীয়ভাৱে টানিবলৈ চেষ্টা কৰিছে মানুহৰ মাজত ৰামৰ নামৰ কথা কৈ কেৱল বিজেপিয়েহে যেন ৰাম নাম লয় তেনেধৰণৰ এটা বিশেষ বাৰ্তা দিবলৈ চেষ্টা কৰিছে সেই বিৰোধী কিন্তু সপোনতো তেওঁলোকে ভবা নাছিল যে ফৈজাবাদ য'ত ৰাম মন্দিৰ আছে অথবা সীতাপুৰ য'ত সীতাই তীৰ্থভ্ৰমণ কৰিবলৈ গৈছিল যি সীতাপুৰ পাছত বিক্ৰমাদিত্য ৰজা বিক্ৰমাদিত্য নাম দিছিল সেই ঠাইখিনিৰ নাম সীতাপুৰ বুলি সেই সীতাপুৰত যে কেতিয়াবা বিজেপিত পৰাভূত হ'ব লাগিব বা কংগ্ৰেছ বা সমাজবাদী পাৰ্টীয়ে ভবা নাছিল যে তেওঁলোকে ৰাম মন্দিৰ থকা সমষ্টিত অথবা সীতাই তীৰ্থভ্ৰমণ কৰা সমষ্টিত যে কেতিয়াবা জয়লাভ কৰিব পাৰিব কংগ্ৰেছ বা সমাজবাদী পাৰ্টীয়ে কিন্তু সেইটোৱেই হ'ল ৰাম মন্দিৰত সমাজবাদী পাৰ্টী যিটো ৰাম মন্দিৰ থকা সমষ্টিত ফাইজাবাদ তাত সমাজবাদী পাৰ্টীৰ প্ৰাৰ্থীগৰাকী জয়ী হ'ল আৰু ইফালে সীতাপুৰ সমষ্টিত কংগ্ৰেছৰ ৰাকেশ ৰাথোৰ জয়লাভ কৰিবলৈ সক্ষম হ'ল কিন্তু আপুনি মন কৰিব যে এই সমগ্ৰ ঘটনা পৰিঘটনাক বিৰোধী শিবিৰে ছ'চিয়েল ইঞ্জিনিয়াৰিং আখ্যা দিছে এতিয়া ছ'চিয়েল ইঞ্জিনিয়াৰিং কি আৰু লগতে এই যিটো সীতাপুৰ সমষ্টি সেই সীতাপুৰ সমষ্টিটোৰ যদি জনগাঁথনি আমি চাওঁ মই পৰিসংখ্যা অলপ উলিয়াই লৈছোঁ সেই জনগাঁথনিৰ ফালৰ পৰা সীতাপুৰ সমষ্টিটোত কিন্তু আশী শতাংশ লোকেই হিন্দু আশী শতাংশ হিন্দু বাকী বিশ শতাংশ অন্য ধৰ্মৰ লোক আছে তাত মুছলমান ধৰ্মৰ লোক আছে বা অন্য অন্য কিছু ধৰ্মৰ লোক আছে কিন্তু আশী শতাংশই হিন্দু আৰু হিন্দু বুলি ক'লেই সাধাৰণতে ভবা হয় যে বিজেপিৰ বাবে এক সুন্দৰ প্লেটফৰ্ম তেওঁলোকৰ তাত জয়লাভ কৰাৰ কিন্তু সেইটো নহ'লগৈ সীতাপুৰ সমষ্টিত আশী শতাংশ হিন্দু আৰু সেই আশী শতাংশ হিন্দুৰেই হয়তো অধিক সংখ্যকেই কংগ্ৰেছৰ পক্ষত ভোট দিলে যাৰ ফলত পৰাভূত হ'বলগীয়া হ'ল বিজেপি কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকী জয়লাভ কৰিলে আৰু এটা পৰিসংখ্যা দি থওঁ যে ছ'চিয়েল ইঞ্জিনিয়াৰিং বুলি যিটো মই কিতাপ শব্দ মই ব্যৱহাৰ কৰিছোঁ সেই ছ'চিয়েল ইঞ্জিনিয়াৰিং সাধাৰণতে বিৰোধী নেতাসকল বা শাসকীয় পক্ষৰ নেতাসকলেও বিভিন্ন সময়ত ব্যৱহাৰ কৰে কিন্তু ছ'চিয়েল ইঞ্জিনিয়াৰিঙৰ নামত কি কৰা হয় ছ'চিয়েল ইঞ্জিনিয়াৰিং শুনিবলৈহে ভাল কিন্তু ছ'চিয়েল ইঞ্জিনিয়াৰিঙৰ নামত আচলতে আমাৰ ৰাজনৈতিক দলবোৰে কি কৰে বিভাজন কৰে বিভেদৰ সৃষ্টি কৰে হিন্দু মুছলমান বা হিন্দুৰ মাজতেই জাতিগতভাৱে সকলোকে ভাগ ভাগ কৰাৰ এটা প্ৰক্ৰিয়া সেইটোক যদিও শুনিবলৈ ভাল এটা নাম দি দিয়া হৈছে ছ'চিয়েল ইঞ্জিনিয়াৰিং বুলি কিন্তু সেই ছ'চিয়েল ইঞ্জিনিয়াৰিং প্ৰকৃততে নিজৰ স্বাৰ্থৰ বাবে আমাৰ ৰাজনৈতিক দলবোৰে ব্যৱহাৰ কৰে আৰু যাক তেওঁলোকে সুন্দৰ নাম দি অন্য ধৰণে মানুহৰ আগত উপস্থাপন কৰিবলৈ চেষ্টা কৰে কিন্তু সেই ছ'চিয়েল ইঞ্জিনিয়াৰিঙৰ নামত যি ভেদাভেদভাৱৰ সৃষ্টি কৰে সেই ভেদাভেদভাৱে লং টাৰ্মত গৈ বা দীৰ্ঘম্যাদী এটা সময়ত গৈ সেই দলটোকে কিন্তু প্ৰভাৱ পেলায় আৰু এইবাৰ অখিলেশ যাদৱ অথবা ৰাহুল গান্ধী বা সমাজবাদী পাৰ্টী বা কংগ্ৰেছৰ নেতাসকলে সেই ছ'চিয়েল ইঞ্জিনিয়াৰিঙক অন্য এটা নয়াৰ্থক ধৰণে ব্যৱহাৰ কৰা বুলি অভিযোগ উখাপন হৈছে বিজেপিয়ে যেনেধৰণে হিন্দু মুছলমানৰ ৰাজনীতি কৰে বুলি তেওঁলোকৰ বিৰুদ্ধে অভিযোগ আছে আৰু এইবাৰ অখিলেশ যাদৱ বা ৰাহুল গান্ধীৰ বিৰুদ্ধেও একেই অভিযোগেই উখাপন হৈছে কাৰণ ছ'চিয়েল ইঞ্জিনিয়াৰিঙৰ নামত এই সীতাপুৰ সমষ্টিৰ যিবোৰ জাতি ধৰ্ম বা জাতিগতভাৱে হিন্দুৰ মাজতে বিভিন্ন জাতি আছে আমি সাধাৰণতে আমাৰ একাংশ ৰাজ্যত বিশেষকৈ উত্তৰ প্ৰদেশৰ দৰে ৰাজ্যত আমি জাতিগত শ্ৰেণী বিভাজনটোক বেছি গুৰুত্ব দিওঁ উত্তৰ প্ৰদেশ বিহাৰ এই ৰাজ্যবোৰত উচ্চ জাতি নিম্ন জাতি এই শ্ৰেণী বিভাজনটোক গুৰুত্ব দিয়া হয় আৰু ক'ৰবাত এইবাৰ অখিলেশ যাদৱ আৰু ৰাহুল গান্ধীয়ে সেই শ্ৰেণী বিভাজনটোক অৰ্থাৎ মই উচ্চ কোনোবা নিজ কোনোবা নিজ কোনোবা উচ্চ এই সমগ্ৰ প্ৰক্ৰিয়াটোকেই ৰাজনীতিৰ তৰোৱাল হিচাপে ব্যৱহাৰ কৰিলে ৰাজনীতিৰ অস্ত্ৰ হিচাপে ব্যৱহাৰ কৰিলে তাৰ পৰিণতি কি হ'ল এই আশী শতাংশ হিন্দুৰ ভোট ভাগ ভাগ হৈ গ'ল আৰু সেই আশী শতাংশ হিন্দুৰ ভোট ভাগ ভাগ হোৱাৰ ফলত কংগ্ৰেছৰ এই সীতাপুৰ সমষ্টিটোত লাভ হ'ল হয়তো তেনেধৰণেই ভোট ভাগ ভাগ কৰি বিজেপিয়েও হিন্দু মুছলমানৰ মাজত ৰাজনীতি কৰি নিজৰ লাভবোৰ ল'বলৈ চেষ্টা কৰি আছিল বা দুহেজাৰ চৈধ্য বা দুহেজাৰ ঊনৈছত কৰিছিল বিশেষকৈ দুহেজাৰ ঊনৈছত বেছিকৈ কৰিছিল কিন্তু দুহেজাৰ চৌব্বিছত সেইটোৱে উত্তৰ প্ৰদেশত বৰ এটা কাম নিদিলে কাৰণ জনসাধাৰণ এক প্ৰকাৰ অতিষ্ঠ হৈ গৈছিল আৰু বিজেপিয়ে ব্যৱহাৰ কৰা অস্ত্ৰকেই এইবাৰ কংগ্ৰেছ আৰু সমাজবাদী পাৰ্টীয়ে অন্য ধৰণে ব্যৱহাৰ কৰিলে মানে একেই অস্ত্ৰকে তেওঁলোকে ব্যৱহাৰ কৰিলে জাতিগতভাৱে ভাগ ভাগ কৰি আৰু ভাৰতবৰ্ষৰ এই ৰাজ্যবোৰত বিশেষকৈ জাতিগতভাৱে ভাগ ভাগ কৰাৰ প্ৰৱণতা অৱশ্যে আজিৰ নহয় অতীতৰে পৰা চলি আহিছে কিন্তু অস্ত্ৰ প্ৰায় একেখিনিয়েই হিন্দু মুছলমানৰ ৰাজনীতি যেনেধৰণে অস্ত্ৰ প্ৰয়োগ কৰা হয় এইবাৰ উত্তৰ প্ৰদেশৰ এই সীতাপুৰ সমষ্টিটোতো প্ৰায় একেই অস্ত্ৰ প্ৰয়োগ কৰা হ'ল আৰু যিটো অত্যন্ত দুৰ্ভাগ্যজনক আমাৰ বাবে চিন্তাজনক কিন্তু বিজেপিৰ বাবে আৰু চিন্তাজনক কাৰণ তেওঁলোকে ৰাম মন্দিৰ বনালে ইমান প্ৰচাৰ চলালে কিন্তু সেই ৰাম মন্দিৰৰ ৰামকো তেওঁলোকে নাপালে আৰু সীতাপুৰৰ সীতাকো তেওঁলোকে নাপালে মানে যি ৰাম ৰাজ্য গঠনৰ কথা কয় বিজেপিয়ে সেই ৰাম ৰাজ্য এতিয়া বিজেপিয়ে নিৰ্মাণ কৰাত ক'ৰবাত বাধা আহি পৰিছে নেকি জনতা জনাদনে বুজাই দিছে নেকি যে এনেধৰণে ৰাম ৰাজ্য নহ'ব কেৱল ধৰ্মৰ নামত প্ৰচাৰ কৰি জাতিৰ নামত প্ৰচাৰ কৰি অমুকৰ নামত অমুকৰ নামত প্ৰচাৰ কৰি তোমালোকে ৰামৰাজ্য কৰিব নোৱাৰা ৰাম ৰাজ্য মানুহৰ কল্যাণৰ সকলো মানুহৰ কল্যাণৰ বাবে কৰিলে হয়তো তোমালোকে ৰামৰাজ্য কৰিব পাৰিবা তেতিয়া সৰ্বজন মানে সৰ্বসাধাৰণ একেলগে ওলাই আহিব তোমালোকৰ পক্ষত হয়তো সেইটোৱে ক'ব বিচাৰিছে আপোনালোকে বাৰু কি কয় এই মুহূৰ্তত লাইভত চাই থকা দৰ্শকসকলক মই অনুৰোধ কৰিছোঁ আৰু পৰৱৰ্তী সময়তো যেতিয়া যেতিয়া আমাৰ লাইভটো শেষ হৈ যাব তেতিয়াও মই অনুৰোধ কৰিম প্ৰতিগৰাকী দৰ্শকে কমেণ্টত সেইখিনি কথা উল্লেখ কৰক সেই যিবোৰ আমি জাতিগতভাৱে বা ধৰ্মৰ বাবে মুঠতে আমি যিবোৰ ৰাজনীতি একাংশ তুচ্ছ ৰাজনীতি বুলি কয় যাক সেই তুচ্চ ৰাজনীতি যিসকলে কৰে সেই তুচ্ছ ৰাজনীতি কৰাসকলক আপুনি কি ক'ব সেয়া লাগিলে বিজেপিয়ে হওক কংগ্ৰেছেই হওক সমাজবাদী পাৰ্টীয়ে হওক তুচ্ছ ৰাজনীতি যিসকলে কৰে সেই তুচ্ছ ৰাজনীতি কৰাসকলক লৈ আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক আকৌ আহিম লাইভত চাই থাকক নিউজ এইটিন